নমস্কাৰ মই সানি এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনে ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিব বন্ধুসকল আজিৰ প্ৰথমটো খবৰে হৈছে উচ্ছেদৰ বিৰুদ্ধে হাজাৰ হাজাৰ মুছলমান লোকৰ প্ৰতিবাদ উচ্ছেদৰ বিৰুদ্ধে হাজাৰ হাজাৰ মুছলমান লোকে প্ৰতিবাদ কৰিছে ৰাজপথলৈ উলাই আহিছে পুৰুষ আৰু মহিলা মুছলমান পুৰুষ আৰু মহিলা সকলো উলাই অহা দেখা গৈছে উচ্ছেদৰ জাননী পোৱাৰ পিছতেই উত্তাল হৈছে প্ৰতিবাদ মুখৰ পৰিবেশৰ সৃষ্টি হৈছে ধুবুৰীৰ গৌৰীপুৰত ৰাইজৰ প্ৰতিবাদ ৰাজপথত স্লোগান দি উচ্ছেদৰ বিৰোধিতা উচ্ছেদৰ বিৰুদ্ধে হাজাৰ হাজাৰ মুছলমান লোকৰ প্ৰতিবাদ ৰাজপথলৈ উলাই আহিছে পুৰুষ আৰু মহিলা উচ্ছেদৰ জাননী পোৱাৰ পিছতেই উত্তাল হৈছে প্ৰতিবাদ এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে বন্ধুসকল ২ নম্বৰ খবৰটি হৈছে এজেপি অৰ্থাৎ অসম জাতীয় পৰিষদক সমালোচনা কৰাৰ পিছতেই জুবিন গাৰ্গৰ বিৰুদ্ধে সৰব হৈ পৰিছে এজেপিৰ দুলু আহমেদ দালাল শিল্পী আখ্যা দিলে কণ্ঠশিল্পী জুবিন গাৰ্গক দুলু আহমেদৰ এই মন্তব্যক লৈ জনাওক আপোনাৰ মন্তব্য জুবিন গাৰ্গক তীব্ৰ আক্ৰমণ দুলু আহমেদৰ সামাজিক মাধ্যমত জুবিন গাৰ্গক নিকৃষ্ট শব্দৰে আক্ৰমণ কৰে দুলু আহমেদে আপোনাৰ নিচিনা 420 আৰু সুবিধাবাদী শিল্পী মই দেখা নাছিলো বুলি দুলু আহমেদে জুবিন গাৰ্গক কঠোৰ ভাষাৰে সমালোচনা কৰা দেখা গৈছে আপোনাৰ টকা থাকিব পাৰে কিন্তু আপুনি মানুহৰ হাৰিত নপৰে বুলি কঠোৰ ভাষাৰে সমালোচনা কৰা দেখা গৈছে আপোনাৰ নিচিনা এগৰাকী আখাৰীৰ সাংস্কৃতিক ৰাজনৈতিক দালাল মই দেখা নাই কতো বুলি কৈছে খুৰাৰ অৰ্থাৎ মদৰ নিচাত মাতাল হৈ আমাৰ দলৰ বিৰুদ্ধে মন্তব্য দিয়াৰ অধিকাৰ নাই আপোনাৰ জুবিন গাৰ্গক কঠোৰ ভাষাৰে সমালোচনা কৰিছে দুলু আহমেদে কা আন্দোলনত আপোনাৰ দুমুখীয়া স্থিতি ৰাইজে দেখিছে বুলিও কৈছে ফেচবুকত পোষ্ট দি এইদৰে আক্ৰমণ কৰিছে কণ্ঠশিল্পী জুবিন গাৰ্গক অসমৰ জনতাই বেয়াকৈ কমেণ্ট দিছে বুলিও কৈছে তাৰ পৰিৱৰ্তে অসম জাতীয় পৰিষদক অসমৰ জনতাই সমৰ্থন কৰিছে কা আন্দোলনৰ সময়ত জুবিন গাৰ্গে বিজেপিক আঁতৰাবৰ বাবে দল খোলাৰ কথা কৈছিল জুবিন গাৰ্গ সুবিধাবাদী মানুহ বুলিও কৈছে জুবিন গাৰ্গৰ 420ৰ তালিকা দীঘলীয়া বুলি কৈছে বন্ধুসকল ৩ নম্বৰ খবৰটি হৈছে অসমত পুনৰ টোলগেট আৰম্ভ কৰিলে তীব্ৰ প্ৰতিবাদ হ'ব বুলি আছুৰ শংকৰজ্যোতি বৰুৱাই মন্তব্য কৰিছে অৰ্থাৎ হুংকাৰ প্ৰদান কৰিছে যিহেতু বৰ্তমান অসমত বহুকেইখন টোলগেট আছেই আকৌ 18খন টোলগেট মুকলি কৰিব বুলি ৰাজ্য চৰকাৰৰ ফালৰ পৰা জনোৱা হৈছে যদি আৰু 18খন টোলগেট মুকলি কৰে তেনেহলে অসমত প্ৰায় হ'বগে টোটেল 27খনকে টোলগেট কৰ সংগ্ৰহৰ লক্ষ্যৰে অসমত এখনৰ পাছত আন এখনকৈ টোলগেট স্থাপন কৰিছে চৰকাৰে ৰাজ্যত বৰ্তমান কাৰ্যকৰী হৈ থকা টোলগেটসমূহত ৰাইজে বৰ্ধিত হাৰত টোল দি আহিছে ইয়াৰ বাবে ইতিমধ্যে ৰাইজে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে পুনৰ 18খন টোলগেট স্থাপনৰ বাবে গ্ৰহণ কৰা সিদ্ধান্ত সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই ৰাজ্যত আৰু টোলগেট হ'লে ৰাজ্যজুৰি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব বুলি দুলীয়াজানত উল্লেখ কৰে শংকৰজ্যোতি বৰুৱাই আছুৰ সম্পাদকগৰাকীয়ে কয় ৰাইজক হাৰাশাস্তি কৰা টোলগেটসমূহ বন্ধ হ'ব লাগে সদৌ অসম ছাত্ৰ সন্থাই বহু আগৰে পৰা প্ৰতিবাদ সাব্যস্ত কৰি আহিছে টোলগেট নিৰ্মাণ আৰম্ভ কৰিলে পুনৰ আন্দোলন আৰম্ভ হ'ব এই ক্ষেত্ৰত ৰাইজে সহযোগিতা কৰিব লাগিব টোলগেটক লৈ কেৱল আছুৱে প্ৰতিবাদ কৰিব বুলি সকলোৱে বাট চাই থাকিলে নহ'ব বুলি শংকৰজ্যোতি বৰুৱাই স্পষ্ট মন্তব্য কৰিছে সকলোকে একত্ৰিতভাৱে টোলগেটৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ উলাই আহিবলৈ আহ্বান জনাইছে আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই বন্ধুসকল ৪ নম্বৰ খবৰটি হৈছে ৰাজ্যৰ ২১খন জিলা ভদিয়া বানৰ কবলত মৃতকৰ সংখ্যা ১৫জনলৈ বৃদ্ধি পাইছে ভদিয়া বানৰ কবলত পৰিছে ৰাজ্য বানত ক্ষতিগ্ৰস্ত হৈছে ২১,০০০ৰো অধিক হেক্টৰ কৃষিভূমি লগতে প্ৰভাৱিত হৈছে বহু পশুধন ৰাজ্যৰ কেবাখনো নৈ বিপদসীমাৰ ওপৰেৰে বৈ আছে ভদিয়া বানে ৰাজ্যজুৰি ক্ৰমাৎ প্ৰলয়ংকাৰী ৰূপ ধাৰণ কৰিছে বিগত কেইটামান দিন অসম আৰু চুবুৰীয়া ৰাজ্যবোৰত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ সৰুবৰ প্ৰায় সকলো উপনৈৰ পানী বাহিবলৈ ধৰাত ৰাজ্যৰ বান পৰিস্থিতিয়ে জটিলতাৰ ফালে গতি কৰিছে। ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই মঙলবাৰে সন্ধিয়া প্ৰকাশ কৰা তথ্যমতে ৰাজ্যৰ ধেমাজি, লখিমপুৰ, ডিব্ৰুগড়, বিশ্বনাথ, চিৰাং, গোলাঘাট, দৰং, ধুবুৰী, যোৰহাট, মাজুলী, মৰিগাঁও, নগাঁও, নলবাৰী, শিৱসাগৰ, শোণিতপুৰ, তামুলপুৰ, ওদালগুৰি, কামৰূপ মহানগৰ, কামৰূপ, গোৱালপাৰা, কোকৰাঝাৰ আদি মুঠ 21খন জিলা বছৰৰ দ্বিতীয়টো বানৰ কবলত পৰিছে। ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষৰ তথ্য অনুসৰি মঙলবাৰৰ দিনটোলৈ প্ৰায় ৩,০৭,৪৮৯জন লোক বানত ক্ষতিগ্ৰস্ত হৈছে। যোৱা সোমবাৰে বানত শিৱসাগৰ জিলাৰ ডিমৌত এজন লোকৰ মৃত্যু হৈছে। এতিয়ালৈকে চলিত বছৰৰ বানত ৰাজ্যত ১৫জন লোকে মৃত্যুক সাৱটি লৈছে। ধেমাজিৰ সৰ্বাধিক ৪০,০০০ৰ অধিক লোক ক্ষতিগ্ৰস্ত হৈছে। ডিব্ৰুগড়, নিমাতীঘাট, তেজপুৰ, গুৱাহাটী, ধুবুৰী আদিত আজি ব্ৰহ্মপুত্ৰ বিপদসীমাৰ ওপৰেৰে বৈ আছে। একেদৰে বেকী, জীয়াভৰলী, দিচাং, দিখৌ, সোৱণশিৰি আদি ঘাই ঘাই নৈবোৰো বিভিন্ন স্থানত বিপদসীমাৰ ওপৰেৰে বৈ আছে। ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই মঙলবাৰে সন্ধিয়া প্ৰকাশ কৰা তথ্যমতে বানত ৰাজ্যৰ ৪৯খন ৰাজচক্ৰৰ ৭৫৬খন গাঁও বানৰ কবলত পৰিছে। বন্ধুসকল, ৪ নম্বৰ খবৰটি হৈছে চন্দ্ৰপৃষ্ঠত অক্সিজেন আৱিষ্কাৰ কৰিলে ৰভাৰ প্ৰজ্ঞানে, বিশ্বজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। চন্দ্ৰপৃষ্ঠত অক্সিজেন বিচাৰি পালে ৰভাৰ প্ৰজ্ঞানে, দক্ষিণ মেৰুত ছালফাৰৰ উপস্থিতি নিশ্চিত কৰিছে ৰভাৰ প্ৰজ্ঞানে। এলুমিনিয়াম, কেলছিয়াম, আইৰণ, ক্ৰমিয়াম, টাইটানিয়াম, মেগনেছিয়াম, ছিলিকন চিনাক্ত কৰিছে প্ৰজ্ঞানে। সন্ধান চলাই আছে হাইড্ৰ'জেনৰ উপস্থিতি। হাইড্ৰ'জেনৰ সন্ধান পালে হ'ব ঐতিহাসিক আৱিষ্কাৰ। লেজাৰ ইনডিউচড বেকগ্ৰাউণ্ড অৰ্থাৎ স্পেক্ট্ৰস্কপি LIBSৰ দ্বাৰা অক্সিজেন সন্ধান। LIBSে লেজাৰ কম্পনৰ সৃষ্টি কৰে। লেজাৰ কম্পনে পদাৰ্থৰ গঠন বিশ্লেষণ কৰিব পাৰে। চন্দ্ৰপৃষ্ঠত অক্সিজেন বিচাৰি পালে ৰভাৰ প্ৰজ্ঞানে। দক্ষিণ মেৰুত ছালফাৰৰ উপস্থিতি নিশ্চিত কৰিছে ৰভাৰ প্ৰজ্ঞানে। ইয়াৰ লগতে বন্ধুসকল, ৫ নম্বৰ খবৰটি হৈছে মুছলমান ছাত্ৰীয়ে শিক্ষা অনুষ্ঠানলৈ পিন্ধি যাব নোৱাৰিব ধৰ্মীয় পোচাক। মুছলমান ছাত্ৰীয়ে শিক্ষা অনুষ্ঠানলৈ পিন্ধি যাব নোৱাৰিব ধৰ্মীয় পোচাক। ধৰ্মীয় পোচাক পিন্ধাত এইবাৰ বাধা আৰোপ কৰিছে চৰকাৰে। শিক্ষামন্ত্ৰীয়ে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা। ধৰ্ম নিৰপেক্ষতা বজাই ৰখাৰ স্বাৰ্থত এই সিদ্ধান্ত লোৱা হৈছে। ফ্ৰান্সৰ শিক্ষামন্ত্ৰী গ্ৰেভিয়েল অটলে কৰিছে এই ঘোষণা। প্ৰতিখন বিদ্যালয়ৰ অধ্যক্ষলৈ জাৰি কৰা হৈছে জাননী। 4 ছেপ্টেম্বৰৰ পৰা বিদ্যালয়ে বিদ্যালয়ে বলবৎ হ'ব এই নতুন নিয়ম। মুছলমান ছাত্ৰীয়ে শিক্ষা অনুষ্ঠানলৈ পিন্ধি যাব নোৱাৰিব ধৰ্মীয় পোচাক, এটা ডাঙৰ খবৰ। ধৰ্মীয় পোচাক পিন্ধাত এইবাৰ বাধা আৰোপ কৰিছে চৰকাৰে। শিক্ষামন্ত্ৰীয়ে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা। ধৰ্ম নিৰপেক্ষতা বজাই ৰখাৰ স্বাৰ্থত এই সিদ্ধান্ত লোৱা হৈছে। ফ্ৰান্সৰ শিক্ষামন্ত্ৰী গ্ৰেভিয়েল অটলে কৰিছে এই ঘোষণা। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে